মই মুখ্যমন্ত্রীৰ খৰিদা হোৱা গোলাম নহয়, খঙেৰে উষ্মা প্ৰকাশ কৰিলে সাংসদ বদৰুদ্দিন আজমলে। মই তেখেতৰ খৰিদা গোলাম নেকি? মইতো তেখেতৰ খৰিদা গোলাম নহয় না। ইউনিফৰ্ম চিভিল কোডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ আজমল হল ডিঙিৰি তোলা। কলে এই আইনে গোটেই মুছলমান সমাজক ধ্বংস কৰি দিব। আমাৰ কৌমক আজি এই যে UCC আহি আছে, ইউনিফৰ্ম চিভিল কোড গোটেই মুছলিম সমাজক ধ্বংস কৰি দিব। আজমলে মুখ্যমন্ত্ৰীক কটাক্ষ কৰি কলে, মুছলমানক কষ্ট দিলেহে হেনো মুখ্যমন্ত্ৰীৰ টোপনি ভাল হয়। আনকি কথাই কথাই বদৰৰ মানুহ বুলি মুখ্যমন্ত্ৰীয়ে কৈ ফুৰা কথাটোৰো প্ৰত্যুত্তৰ দিলে আজমলে। দুই তিনিটা ইণ্টাৰভিউ মই দেখিছোঁ, কৈছে মই বদৰুদ্দিনৰ মানুহক যেতিয়া চাতাওঁ সেইদিনা মতে ৰাতি টোপনি ভাল কৰি আহে, মই আৰামছে টোপনি কৰিব পাৰোঁ। এইটো মতলব কি, মুছলমানক যদি আমি কষ্ট দিওঁ আমি আৰাম পাওঁ। ইফালে সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতা কৰি অহা আজমলে পুনৰ এবাৰ কলে, এই সমগ্ৰ প্ৰক্ৰিয়াটো কংগ্ৰেছ আৰু বিজেপিৰ ষড়যন্ত্ৰ। ৰকিবুলৰ চামাগুৰি ফ্ৰী কৰি দিছে ডক্টৰ হেমন্ত বিশ্ব শৰ্মাই। নগাঁও নাছিল, আগে কোনোদিন মাইনৰিটি ছিট নাছিল, সেইটো ছিট কৰি দিছে। মতলব ৰকিবুল চাহ এইবাৰ ধুবুৰীত নুঠে, ভয় খাইছেতো আজমল চাহৰ চামনে এক ধাক্কাই শেষ হৈ যাব। এতিয়া নগাঁৱত যাব, আমি নগাঁৱত তেখেতৰ পিছা কৰিম। আৰু সেইটোও কৰিছে হেমন্ত বিশ্ব শৰ্মাই, কেনে দুজনৰ মিত্ৰালী আছে। ৰকিবুল আৰু হিমন্ত বিশ্ব শৰ্মাৰ বুজাবুজিৰ বাবে বিজেপিয়ে কংগ্ৰেছক ৱাক অভাৰ দিয়া বুলিও মন্তব্য আজমলৰ। যেদিন খচৰাটো ওলাইছে ডিলিমিটেশ্যন, ভূপেন বৰা চাহাবে কি কৈছিল, বোলে আমাৰ লাভি হৈছে, আমাক ৱাক অভাৰ দিছে বিজেপিয়ে। বিজেপিয়ে ৱাক অভাৰ এটা বুজাবুজিৰ ভিতৰত দিছে। ধুবুৰীৰ প্ৰজ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম।